ফুট গধূলি ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিছদৰ প্ৰম বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ অনুে ৰেধি কৈ আছিল আজি ইছুৱে কোনোবা এজন মানুহক লগ কৰাৰ কথা মোৰ পৰা পাঁচ হাজাৰ টকাও লৈ গৈছে তাৰপিছতে প্ৰমত দেখিবলৈ পাইছোঁ ৰেধিয়ে অনু কৈ আছিল কি পাঁচ হাজাৰ টকা কাৰোবাক দিবলৈ লৈ গৈছে তাৰপিছতে আমি প্ৰমোদ দেখিবলৈ পাইছোঁ পলিয়ে কৈ আছিল মাত্ৰ কথাবোৰ মনত ৰাখিবা পাছত যাতে মই কথা শুনিবলগীয়া নহয় পুনৰ আমি দেখিবলৈ পাইছোঁ পলিয়ে কৈ আছিল প্ৰিয়াংশু চলিহা তুমি তোমাৰ মাৰ যিমানে প্ৰিয় নোহোৱা কিয় মই তোমাক মোৰ পৰা ইমান সহজে আঁতৰি যাবলৈ নিদিওঁ ছ' বন্ধু বান্ধৱীসকল আজি নিশা চাৰে আঠ বজাত ৰং টিভিত আহিবলগীয়া ফুট গধূলি ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে ছ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল একেনো টিপি দিবলৈ নাপাহৰিব